Hello everyone, I welcome you to the eKuhipath YouTube channel. আজি মই লৈ আহিছোঁ ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙৰ ইলেক্ট্ৰিকেল এণ্ড ইলেক্ট্ৰনিক্স মেজাৰমেণ্টৰ কিছুমান MCQs যোনটো অনাগত APDCL AGCLৰ AMৰ বা JMৰ কাৰণে ইম্পৰ্টেণ্ট হয়। মাই নেম ইজ ভিভিতলা খলৈ আৰু এতিয়া আমি আগবাঢ়িম। তো আগবাঢ়াৰ আগতে মই eKuhipath আমাৰ APDCL AM আৰু JMৰ টেষ্ট চিৰিজৰ বিষয়ে ক'ব খুজিছোঁ। APDCL AMৰ টেষ্ট চিৰিজ আপোনাৰ দিব পাৰে বিফৰ গোয়িং টু দ্য একচুৱেল এক্সাম চ' ডেট আপোনাৰ প্ৰেক্টিছো হৈ যাওক একচুৱেল এনভাইৰনমেণ্টত মানে কেনেকুৱা কিমান টাইমত কেনেকৈ মিলাব আৰু আপোনালোকে নিজৰ উইকনেছ পইণ্টটো চাব পাৰিব। চ' আপোনালোকে APDCL AM টেষ্ট চিৰিজত এনৰোল কৰি ল'ব। এনৰোল কৰিবলৈ আপুনি অফিচিয়েল ৱেবছাইটত গ'লে হ'ল www.ekuhipath.com-ত তাতে গৈ আপুনি টেষ্ট চিৰিজটো বাই কৰি ল'ব পাৰিব। আৰু ছেইম ৱেত APDCL JMৰো অনলাইন টেষ্ট চিৰিজ আছে আমাৰ 5 ফুল ফ্লেজড মক টেষ্ট আছে। চ' গোটেইখিনি ৰিচেণ্ট যেনেকৈ চিলেবাছ দিছিল APSCয়ে উইথ ৰিগাৰ্ড টু ডেট মানে টেষ্ট চিৰিজটো ডিজাইন কৰা হৈছে। চ' you can visit the website and buy the test series. So এতিয়া আমি আগবাঢ়িম। এইটো কুৱেশ্যনে সুধিছে যে an energy meter connected to an immersion heater resistive operating on an AC 230 volt 50 Hz AC single phase reach 2.3 kilowatts মানে kilowatt hour in 1 hour মানে এটা এনাৰ্জি মিটাৰে 2.3 ইউনিটছ মেজাৰ কৰি আছে কিমানত 1 hourত। The heater is removed from the supply. এতিয়া হিটাৰটো ৰিমুভ কৰি দিছে ছাপ্লাই পৰা আৰু এটা স্কুৱেৰ ৱেভ যোনটোৰ ভোল্টেজ হ'ল 400 পিক টু পিক তাৰে লগত কানেক্ট কৰি দিছে। তো পাৱাৰ ডিচিপেটেড বাই দ্য হিটাৰ উইল বি, তো হিটাৰৰ পাৱাৰটো দিছে কিলোৱাটত। ঠিক আছে, আমাক AC ভোল্টেজ কিমান দিয়া আছে আমি লিখিম AC ভোল্টেজ দিয়া আছে আমাক 230 ভোল্ট, ফ্ৰিকুৱেঞ্চি ইজ গিভেন 50 হাৰ্টজ। কিমান ৰিড কৰিছে এনাৰ্জি 2.3 ইউনিটছ কি হয় কিলোৱাট আৱাৰ হয় এনাৰ্জিৰ, কিলোৱাট আৱাৰ ইন 1 আৱাৰ, টাইম দিয়া আছে 1 আৱাৰ। ঠিক আছে, পাৱাৰ কি হয়, পাৱাৰ ইজ এনাৰ্জি বাই টাইম। চ' কিমান হ'ব 2.3 কিলোৱাট। ঠিক আছে, 2.3 কিলোৱাট হৈ গ'ল পাৱাৰ। তো তাৰপিছত কি কৰিছে হিটাৰটো ৰিমুভ কৰিছে ছাপ্লাইৰ পৰা। ঠিক আছে, আৰু তাৰপিছত 400 ভোল্ট আৰু পিক টু পিক স্কুৱেৰ ৱেভৰ লগত কানেক্ট কৰি দিছে। তো আমি এই পাৱাৰটোৰ পৰা আমি হিটাৰৰ ৰেজিষ্টেঞ্চটো ওলাই ল'ম P ইকুৱেল টু V স্কুৱেৰ বাই RAD। R will be V square by V square is 230 by P is given 2.3 kilowatt. ঠিক আছে, so ৰেজিষ্টেঞ্চ আমি পাই গ'লোঁ কিমান 23 ওহম। নাও কি কৰিছে ৰেজিষ্টেঞ্চটো আমি ওলাই ল'লোঁ। এতিয়া কি কৰিছে হিটাৰটো ছাপ্লাইৰ পৰা গুচাই দি পেলাই এইটো স্কুৱেৰ ৱেভ চ'ৰ্চৰ লগত কানেক্ট কৰিছে। পিক টু পিক কিমান ভোল্টেজ দিয়া আছে 400। ঠিক আছে, স্কুৱেৰ ৱেভৰ ভোল্টেজটো কিমান মানে এনেকুৱা এটা চ'ৰ্চ ৱেভ পিক টু পিক ভোল্টেজ চ'ৰ্চ ৱেভ দিয়া আছে স্কুৱেৰ ৱেভ যাৰ পিক টু পিক ভোল্টেজ হ'ল 400, মানে ইয়াৰ পৰা ইয়ালৈ 400 হয়, 400 ভোল্ট পিক টু পিক। চ' ইয়াৰ কিমান হ'ব, চ' ইট উইল বি 200 ভোল্ট এণ্ড দিছ উইল বি -200 ভোল্ট। ঠিক আছে, চ' এইটোৰ লগত কানেক্ট কৰি দিলে। তো এতিয়া আমাক সুধিছে যে ইয়াৰ লগত কানেক্ট কৰাৰ পিছত কিমান পাৱাৰ ডিচিপেট কৰিলে। আমি জানো যে ফৰ স্কুৱেৰ ৱেভ ফৰ্ম RMS ভ্যালুটোৱে এভাৰেজ ভ্যালু হয়, পিক ভ্যালু is equal to the RMS ভ্যালু। চ' কি হ'ব ইয়াৰ RMS ভ্যালু কি হয় ভোল্টেজৰ VRMSটো কিমান হ'ব 200 ভোল্ট। চ' পাৱাৰ ডিচিপেটেড হ'ব P ইকুৱেল টু V স্কুৱেৰ বাই Rটো আমি পাইছোঁ হিটাৰৰ 23 ওহম আছিল। চ' 200 স্কুৱেৰ বাই 23, চ' এইটো আমি পাম 1.739 কিলোৱাট। চ' আমি পাৱাৰ ডিচিপেটেড ইন দ্য হিটাৰ পাই গৈছোঁ 1.739 কিলোৱাট। তো অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ।
এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। তো এইটো কুৱেশ্যন সুধিছে যে দ্য ভোল্টেজ ফ্লাক্স এডজাষ্টমেণ্ট অফ এ চাৰ্টেন ছিংগল ফেজ টু 20 ভোল্ট ইণ্ডাকশ্যন ৱাটমিটাৰ ইজ অল্টাৰ্ড। মানে মেজাৰমেণ্টত কিবা গণ্ডগোল হৈছে যাৰ কাৰণে ফেজ এংগল যোনটো ফেজ এংগল হ'ব লাগে এপ্লাইড ভোল্টেজ আৰু ফ্লাক্সৰ মাজত সেইটো 85 ডিগ্ৰী হৈ গৈছে ইনষ্টেড অফ 90 ডিগ্ৰী। চ' ইয়াত সুধিছে যে তাৰে কাৰণে যে এই যে এংগলটো যে 85 ডিগ্ৰী হ'ল ইনষ্টেড অফ 90 ডিগ্ৰী তাৰে কাৰণে এৰৰ কিমান পাইছোঁ আমি মানে মিটাৰত কিমান এৰৰ দেখিছোঁ। চ' যেতিয়া কাৰেণ্ট কিমান দিয়া আছে 5 এম্পিয়াৰ আৰু দুটা কেছ দিয়া আছে, এটা পাৱাৰ ফেক্টৰ ইউনিটি আৰু এটা পাৱাৰ ফেক্টৰ 0.5 লেগিঙত, ঠিক আছে। তো আমি এতিয়া ফাৰ্ষ্ট কেছটো লৈছোঁ পাৱাৰ ফেক্টৰ ইকুৱেল টু ইউনিটিত, তো cos phi equal to 1, so phi will be equal to 0 degree. So now error কি হ'ব, error is given by measured value minus the true value, ঠিক আছে। for an energy meter যেতিয়া মানে হেৰিটো যেতিয়া মানে ডিফ্লেক্টিং টৰ্কটো আহে তেতিয়া ডিফ্লেক্টিং টৰ্কৰ কাৰণে এৰৰটো কেনেকৈ দিয়া হয়, মেজাৰ্ড ভেলুটো কি হয় VI sin del minus phi, দিছ ইজ দ্য মেজাৰ্ড ভেলু, ঠিক আছে। ট্ৰু ভেলুটো কি হয় VI cos phi, this is the measured value because of the deflecting torque that appears in the energy meter আৰু এইটো হ'ল true value. So error will be equal to VI to common লৈ লওঁ আমি del minus phi minus cos phi। এতিয়া ইয়াত ডেলটো আমাক দিয়া আছে ফেজ এংগল বিটুইন দ্য এপ্লাইড ভোল্টেজ এণ্ড ফ্লাক্স, এইটো হ'ল 85, তো ডেল ইজ 85 ডিগ্ৰী গিভেন। চ' আমি পুট কৰি দিম এতিয়া 220 into 5 sin 85 as phi is 0 because cos phi to 1 লৈছোঁ আমি first case to, so phi is 0 and cos phi is 1, so answer to এইটোৰ error আমি পাম minus 4.185 watt। so এতিয়া আমি next case to চাম যেতিয়া 0.5 laggingত থাকিব power factor to for 0.5 lagging, so cos phi equal to 0.5 মানে phi equal to কিমান হ'ব 60 degree। so now same error is equal to, this is a measured value sin del minus phi minus true value is the VI cos phi, so VI to common লৈ লম, so del to আমি জানো 85 degree, del is 85 and আমি পাৱাৰ ফেক্টৰ এংগলটো কিমান পাইছোঁ 60 degree, so cos 60 is 0.5 which is given, so এইটো আমি এতিয়া ক্যালকুলেট কৰি লম। so এইটো আমি পাইছোঁ minus 85.11 watt। তো এটা আমি অপশনৰ লগত মেচ কৰি চাম কোনটো অপশন মেচ কৰিছে আমাৰ। so ইয়াতে দেখিছোঁ মিলি ৱাটত দিয়া আছে, ইয়াতে ৱাটত দিয়া আছে, বাট আনসাৰ ইজ নট মেচিং। so ইয়াতে মিলি ৱাটত দিয়া আছে আৰু এই দুটা পজিটিভত দিয়া আছে, so অপশন চি ইজ দ্য কাৰেক্ট আনসাৰ। মানে এই ফাৰ্ষ্টৰ কেছৰ এইটো এপ্ৰক্সিমেটলি minus 4.2 watt হ'ব। so এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। এই কুৱেশ্যনটোত কৈছে যে the reading of the voltmeter RMS in volts for the circuit shown in the figure, মানে চাৰ্কিটটো দিয়া আছে, ব্ৰিজ এখন দিয়া আছে, ইয়াত কৈছে যে ৰিডিং অফ দ্য ভোল্টমিটাৰ, এই ভোল্টমিটাৰৰ আমাক ৰিডিংটো ক'ব দিছে, ঠিক আছে। চ' আমি ফাৰ্ষ্টতে চাই ল'ম কি চাৰ্কিট ব্ৰিজখন বেলেঞ্চ আছে নে নাই, বিকজ আমাক যদি টোটেল কাৰেণ্টটো ওলাব লাগে ইয়াৰ পৰা, তো আমাক গোটেই হেৰিটো লাগিব, মানে গোটেইটো ইকুইভেলেণ্ট ইম্পিডেঞ্চটো লাগিব। চ' আমি এতিয়া ব্ৰিজখন চাম, ব্ৰিজখন বেলেঞ্চ হৈ আছে নে নাই। চ' যেতিয়া আমি ব্ৰিজখন চাম, চ' এইটো R1, এইটো R2, এইটো R4, এইটো R3। চ' যদি আমি ব্ৰিজখন বেলেঞ্চ আছে নে নাই চাই লওঁ, Z1 Z3 কিমান হ'ব, Z1 Z3 J into J minus 1, Z2 Z4 কিমান minus J
into minus j, which is also equal to -1. So আমি এতিয়া কি দেখিছোঁ, আমি দেখিছোঁ যে কি বুলি কয়, ব্ৰিজটো কি হৈ আছে, বেলেঞ্চ হৈ আছে, ব্ৰিজ ইজ বেলেঞ্চ. চ' কাৰেণ্ট একো ফ্ল' নকৰিব ভল্টমিটাৰেদি, বিকজ ব্ৰিজ ইজ বেলেঞ্চ. মই ইয়াত এইটো Z1 লৈ লৈছিলোঁ, এইটো Z2, Z3, এইটো Z4, ঠিক আছে. as bridge is balance, এইটো হুইটষ্টন ব্ৰিজৰ কনচেপ্ট হয়. as bridge is balance, no current flows through the voltmeter. so এতিয়া কি হ'ব, আমি নেক্সট কি কৰিম, এইটো আমি V1 পইণ্ট লৈ ল'ম, এইটো আমি V2 পইণ্ট লৈ ল'ম, ঠিক আছে, বিকজ ভল্টেজ আমি এইটোৰ এগেইনষ্টতে ওলাব লাগিব. আৰু আমি এইটো ব্ৰাঞ্চত চাওঁ, এই ব্ৰাঞ্চত দেখিও যে আমি দুটাই কি হৈ আছে, এই ব্ৰাঞ্চত যদি মানে এইটো ব্ৰাঞ্চত চাওঁ, দিছ ইজ প্লাছ জেড, দিছ ইজ মাইনাছ জেড, মাইনাছ জে, প্লাছ জে মাইনাছ জে, তো কি হৈ গ'ল, 0 হৈ গ'ল. আৰু এইটো ব্ৰাঞ্চত চালে এইটোও মাইনাছ জে আৰু এইটো কি হয়, জে, তো মাইনাছ প্লাছ জে ইকুৱেল টু 0. তো ইম্পিডেঞ্চ কি হয়, দুটা ব্ৰাঞ্চতে সেম আছে, ইম্পিডেঞ্চ দুটা ব্ৰাঞ্চতে সেম আৰু 0 হয়. ইম্পিডেঞ্চ in both branch is equal to 0. so যেহেতু ইয়াৰ ইকুইভেলেন্ট ইম্পিডেন্সটো 0 হৈ গ'ল, so টোটেল কারেন্ট কি হ'ব, টোটেল কারেন্টটো হ'ব I equal to 100 sin omega t divided by resistance 0.5 plus এইটো ইকুইভেলেন্ট ইম্পিডেন্সটো 0 হয়, তো কিমান হ'ব, which will be equal to 200 sin omega t. ঠিক আছে. এতিয়া যেহেতু মানে ইম্পিডেন্স দুটা ব্ৰাঞ্চতে, যেহেতু এই দুটা ব্ৰাঞ্চতে ইম্পিডেন্স ইকুৱেল হয়, তো কাৰেণ্ট ইকুৱেলি ডিভাইড হৈ যাব. তো ইয়াত কিমান কাৰেণ্ট যাব, ইয়াত যাব 100 sin omega t, আৰু এইটো ব্ৰাঞ্চতো যাব 100 sin omega t, হয়নে নাই, বিকজ both branch have the same impedance, ঠিক আছে. so আমি এতিয়া নেক্সট লিখিম, I2 will be equal to 100 sin omega t. Itu voltage 1, itu voltage 2. This is I1, this is I2. So amak eta voltage, a voltmeter voltage to lage. So V will be given by V1 minus V2. So ami V1 to eta olam. So V1 to ki hobo, V1 will be current kiman goi ase, I1. আমি ৰেফাৰেন্সৰ মানে এইটো ৰেফাৰেন্স মানি পেলাই আমি ইয়াৰ পৰা ল'ম আমি V1 টো. so V1 will be current I1 into 1 by J. so I1 কিমান আছে, 100 sin omega t into J, minus J, because ওপৰত আহি গ'লে minus J হৈ যাব. V2 টো কি হ'ব, I2 into J, so which will be equal to I2 100 sin omega t into J. so এটা কি হ'ব, voltage measured by the voltmeter will be V1 minus V2. so V1 will be minus 100 sin omega t minus J 100 sin omega t, so which will be equal to minus J 200 sin omega t. so V1 minus V2 আমি কি পালো, minus J 200 sin omega t. তো আমাক কি সুধিছে ইয়াত, আমাক সুধিছে যে RMS ভ্যালুটো সুধিছে, এটা সাইনোসইডাল ওয়েভত যেটা ইকুয়েশনটো দিয়া থাকে, তো হেতু কি থাকে, পিক ভ্যালুটো দিয়া থাকে. সো এটা আমি RMS ভ্যালুটো উলাই লম, VRMS will be equal to 200 divided by root 2. this is the peak value. so 200 divided by 2 হলে root 2 হলে কিমান হ'ব, 141.42 volts. so correct answer কোনটো হ'ব, option B will be the correct answer. option B is the correct answer. যদি আমি ম্যাগনিটিউড ফর্মত চাও, হা, মাইনাস যেটো থাকি যাব, so 141.42 is the correct answer.
এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। তো এইটো কুৱেশ্যনত সুধিছে যে দ্য ব্ৰিজ মেথড কমনলি ইউজ ফৰ ফাইণ্ডিং মিউচুৱেল ইণ্ডাক্টেন্সেছ। চ' মিউচুৱেল ইণ্ডাক্টেন্স এই এই অপশ্যনকেইটাৰ মাজত কোনটো ব্ৰিজে মেজাৰ কৰে সেইটো সুধিছে। তো আনচাৰটো হ'ব হেভিচাইড কেম্বল ব্ৰিজ। আনচাৰটো হ'ব হেভিচাইড কেম্বল ব্ৰিজ। হেভিচাইড ব্ৰিজে কি কৰে? হেভিচাইড ব্ৰিজে মিউচুৱেল ইণ্ডাক্টেন্স ফাইণ্ড কৰাত হেল্প কৰে। মিউচুৱেল ইণ্ডাক্টেন্স ফাইণ্ড কৰাত হেল্প কৰে হেভিচাইড ব্ৰিজে। আৰু যোনটো ব্ৰিজে আনন'ন মিউচুৱেল ইণ্ডাক্টেন্সটো ফাইণ্ড কৰে সেইটো হ'ল কেম্বল ব্ৰিজ। চ' কিউমুলেটিভলি হেভিচাইড কেম্বল ব্ৰিজ ইজ ইউজ ফৰ ফাইণ্ডিং দি মিউচুৱেল ইণ্ডাক্টেন্স। মানে ব্ৰিজবোৰৰ কোনটো ব্ৰিজে কি মেজাৰ কৰে সেইটো বহুত ইম্পৰ্টেণ্ট হৈ যায় ফৰ MCQs, বিকজ এনেকৈ কুৱেশ্যন মেজাৰমেণ্টছত মানে ব্ৰিজৰ পৰা এনেকুৱা কুৱেশ্যন বেছিকৈ আহে যে হুইচ ব্ৰিজ ইজ ইউজ ফৰ ফাইণ্ডিং ইণ্ডাক্টেন্স অৰ ফাইণ্ডিং কেপাচিটেন্স তেনেকৈ। চ' সেইটো মাইণ্ডত ৰাখিলে হ'ল। তো এতিয়া আমি নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম। তো এইটো কুৱেশ্যন সুধিছে যে দ্য মেক্সৱেলছ ব্ৰিজ শ্বন ইন দ্য ফিগাৰ ইজ এট বেলেঞ্চ। মানে মেক্সৱেল ব্ৰিজটো বেলেঞ্চ হৈ আছে। দ্য পেৰামিটাৰ্ছ অফ দ্য ইণ্ডাক্টিভ কইলাৰ, মানে আমাক L আৰু R ফাইণ্ড কৰিব দিছে। দিছ ইজ দ্য R এণ্ড দিছ ইজ where is the L, this is the L, এইটো আমাক ফাইণ্ড কৰিব দিছে। চ' মেক্সৱেল ব্ৰিজ বেলেঞ্চ বুলি কোৱা হৈছে। চ' বেলেঞ্চ বুলি ক'লে আমি কি কৰিম? আমি let us take this Z1, this is Z2, this is Z3 and this is Z4. So as the bridge is balanced, Z1 Z4 is equal to Z2 Z3. তো এতিয়া আমি এইটোলৈ আগবাঢ়িম। আমি Z1টো আছে R প্লাছ j omega L দিয়া আছে, Z2 is R3, Z3 is R2 আৰু Z4টো আমি প্ৰথমতে এই দুটা পেৰেলেলত আছে Z4ৰ। তো এই দুটাৰ আমি ইকুইভেলেণ্ট ইম্পিডেন্সটো লিখি ল'ব লাগিব। Z4 is R4 parallel 1 by j omega C4. চ' আমি এইটো সলভ কৰি ল'ম এতিয়া। So R4 divided by R4 by 1 plus j omega R4 C4. Z4 আমি পাই গ'লোঁ। Z1 কি আছে? R plus j omega L. Z2 কি আছিল? Z2 is R3. Z2 is R3. Z3 is R2. So as bridges balance কি আমি কন্ডিশনটো পাইছিলোঁ Z1 Z4 equal to Z2 Z3. তো আমি জাস্ট এতিয়া ইকুৱেশ্যনটো পুট কৰি দিব লাগে আৰু so R plus j omega L R4 plus 1 plus j omega R4 C4 equal to R2 R3. তো আমি এতিয়া এইটো ইকুৱেশ্যনটো সলভ কৰিম আগতে। So R4 plus j omega L R4 1 plus j omega R4 C4 R2 R3. তো এতিয়া আমি এইটো ইফালে লৈ যাম ক্ৰছ মাল্টিপ্লিকেশ্যন কৰি। j omega L R4 equal to R2 R3 1 plus j omega R4 C4. So এইটো আমি জাস্ট এতিয়া এইটো এতিয়া আমি এক্সপাণ্ড কৰি দিলোঁ R2 R3
j omega r4 c4 ঠিক আছে r4 plus j omega lr4 now আমি কি কৰিম কম্পেয়াৰ কৰিম ৰিয়েল আৰু ইমাজিনাৰী পাৰ্টছ কম্পেয়াৰ real and imaginary parts r4 equal to r2 r3 so r2 আমি পাই গলো what is r is r2 r3 divided by r4 আৰু এটা imaginary part আমি ইকুৱেট কৰি দিম so ইকুৱেট কৰিলে কি পাম lr4 equal to r2 r3 r4 c4 r4 r4 cancel হৈ যাব l is equal to r2 r3 c4 so এটা আমি অপশনাল লগত ম্যাচ কৰি চাম যে l আৰু r2 আমি পাইছো নে নাই r is r2 r3 by r4 l is r2 r3 c4 so l is l to দিয়া আছে আমি কি পাইছো l r2 r3 c4 r2 r3 c4 আৰু r2 পাইছো আমি r2 r3 by r4 so option a is the correct answer so এনেকুৱা যে ব্ৰিজ দিয়া থাকে যোনটোত আমি মানে unknown inductance বা unknown impedance ওলাব লাগে জাস্ট ব্ৰিজ ব্যালেন্স আছে না হেতু চাই পেলাই আমি প্ৰসিড কৰিলে হৈ গ'ল so এটা আমি নেক্সট কোৱেশ্চনলৈ আগবাঢ়িম In the bridge circuit shown, the capacitors are loss free. At balance, the value of capacitance C1 in microfarads is. So, our capacitance C1 or value to level is here. So, ইয়াত কি কৈছে bridge balance হৈ আছে তো যেহেতু since bridge is balance therefore no current flows through galvanometer ইফালে একো কারেন্ট না যায় so আমি আমাক কি কৈছে ক্যাপাসিটেন্সৰ ভ্যালুটো ওলাব দিছে ন so আমি কি কৰিম ইয়াত ভোল্টেজ ডিভিজন রুল লগাই পেলাই ক্যাপাসিটেন্সৰ ভ্যালুটো ওলাই লম তো let it be va let it be vb so va to কি হ'ব by voltage division ৰেজিস্টাৰত ভোল্টেজ ডিভিজন রুল লগাই আছো ইয়াত কি হয় মেইন সোর্স ভোল্টেজ to v আছে v into আমাক voltage across a লাগে va লাগে so v into 35 divided by 105 plus 35 so which will be equal to v by 4 vb to কি হ'ব ক্যাপাসিটেন্সৰ ভোল্টেজ ডিভিজন রুল অপোজিট হয় ৰেজিস্টাৰত যেনেকৈ লাগে ক্যাপাসিটেন্সৰ তাৰে অপোজিটত লাগে so 0.1 0.1 plus c1 so 0.1 v 0.1 plus c1 এটা আমি দেখিছো যে this and this is parallel আছে এই দুটা ব্রাঞ্চ parallel থাকাৰ কাৰণে কি হ'ব va is equal to parallel আছে so it will be দুটা ব্রাঞ্চে parallel আছে সেই কাৰণে কি হ'ব va will be equal to vb as the two branch is in parallel therefore va will be equal to vb so আমি just equate কৰি দিম কি হ'ব va কি পাইছিলো আমি va পাইছিলো v by 4 আৰু vb হল 0.1 v divided by 0.1 plus c1 so এইটো ইকুৱেট কৰিম আমি এতিয়া 0.4 v vb cancel হৈ যাব 0.4 0.1 plus c1 c1 to আমি কি পালো 0.4 minus 0.1 which is 0.3 microfarad so c1 কি হল c1 is 0.3 microfarad তো এইটো কোৱেশ্চন সুধিছে যে stationary closed Lysage's pattern on an oscilloscope has 3 horizontal tendencies and 2 vertical tendencies for a horizontal input with a frequency 3 kHz. The frequency of the vertical tendency vertical input frequency আমাক সুধিছে vertical input so আমাক number of horizontal tendencies কিমান দিয়া আছে number of horizontal
টেনজেন্সিছ কিমান দিয়া আছে 2 দিয়া আছে আৰু নাম্বাৰ অফ ভাৰ্টিকেল টেনজেন্সিছ কিমান দিয়া আছে নাম্বাৰ অফ হৰিজেণ্টেল 3 দিয়া আছে number of horizontal is 3 number of vertical tendencies is given as 2 আৰু frequency of the horizontal input কিমান দিয়া আছে আমাক frequency of horizontal which is denoted by h which is 3 kilohertz তো আমাক সুধিছে যে frequency of the vertical tendency so CR ত কি হয় CR ত হৈ যে vertical frequency is inversely proportional to the tendencies number of tendencies on that side তো FH by FY হ'ব আৰু আমি horizontal tendency NH লৈছো vertical tendencies NV লৈছো ঠিক আছে যেহেতু inversely proportional হয় তো ইয়াতে আহিব NV আৰু ইয়াতে আহিব NH তো frequency of horizontal input কিমান দিয়া আছে 3 kilohertz FY টো আমি ফাইন্ড কৰিব লাগে FV টো সৰি তো NV কিমান আছে number of vertical tendencies 2 আছে number of horizontal tendencies kiman ase 3 so frequency of the vertical input will be 9 divided by 2 which is 4.5 kilohertz the answer kiman hobo option D is the correct answer so CR enege question to ahibo pare CR so etu bhalke sale hol eta ami next question ole agbarim the simultaneous application of signals x of t and y of t to the horizontal and vertical plates respectively of an oscilloscope produces a vertical figure of 8 display if p and q are constants then and xt equal to this then yt is equal to mane yat koise je simultaneously দুটা signal xt আৰু yt horizontal আৰু vertical plate apply কৰা হৈছে CR tour so আৰু হেতুৱে produce কৰিছে এটা figure produce কৰিছে CR display কিমান 8 or figure এটা produce কৰিছে ঠিক আছে তো if p and q are constant মানে p and q constant কৈছে so ইয়াতে আমাক x of t দিয়া আছে x of t is p sin 4t plus 30 degree তো আমাক সুধিছে y of t কি হ'ব তো আমি এতিয়া কেনেকৈ প্ৰসেস কৰিম আমি মানে লিসা জাস্ট প্যাটাৰ্নটো আঁকিলম মানে এই যোনটো ডিসপ্লে হেটো আঁকিলম তাৰ পৰা আমি হৰিজন্টাল আৰু ভাৰ্টিকেল টেনজেন্সিছ নাম্বাৰটো উলাই লম আৰু তেনেকৈ ৰিলেশনটো দি আমি এটো সলভ কৰিম সো প্ৰথমতে আমি যদি আমি ভাৰ্টিকেল আৰু হৰিজন্টাল টেনজেন্সিছ নাম্বাৰটো 8 এটা যেহেতু প্ৰডিউস হৈছে সো 8 এটা প্ৰডিউস হৈছে সো ইয়াতে কৈছে যে 8 এটা প্ৰডিউস হৈছে সো আমি কেনেকৈ উলাম যে নাম্বাৰ অফ ভাৰ্টিকেল টেনজেন্সিছ কিমান হ'ব সো নাম্বাৰ অফ ভাৰ্টিকেল টেনজেন্সিছ কি হয় নাম্বাৰ অফ ভাৰ্টিকেল টেনজেন্সিছ এতিয়া যদি সিম্পল ওয়েট ক'ব যাও আমি যদি ওপৰৰ পৰা এডাল ভাৰ্টিকেলি লাইন এডাল আকো the line crosses how many points মানে লাইন ডালে এই 8 যে এটা ডিসপ্লে হৈছে ফিগাৰ হেতু কিমান বাৰ ক্ৰস কৰিব যত ম্যাক্সিমাম বাৰ ক্ৰস কৰে হেতু হ'ব নাম্বাৰ অফ ভাৰ্টিকেল টেনজেন্সিছ যদি আমি ইয়াত চাও যদি আমি এটু দি টানো ইফালে দি এটা দুটা তিনটা চাৰিটা তো ইয়াতে কি হৈছে মই এইটো ভালকে বলো এইটো এবাৰ এইটো ভালকে বনাই লও তেতিয়া দেখাই আছো বিকজ ইট উইল বি মোর ক্লিয়ার তো কি হ'ব so number of vertical tendencies আমি চাব লাগিব এতিয়া তো maximum number of times কিমান বাৰ ক্রস কৰিছে so আমি এনেকে এটা লাইন ডালি দিও দুবাৰ তিনিবাৰ চাৰিবাৰ so ইয়াত চাই বেছি বাৰ টাচ কৰিব নোৱাৰে বেলেগ কোনো লাইনে তো ইয়াতে এটা এবাৰ টাচ কৰিছে ইয়াতে এবাৰ ইয়াতে এবাৰ ইয়াতে এবাৰ তো number of vertical tendencies is 4 তো same way number of horizontal tendencies কি হ'ব number of horizontal tendencies কিমান হ'ব সেম আমি মানে চাব লাগিব যে ম্যাক্সিমাম নাম্বার অফ টাইমস it cuts the 8 যদি আমি হরিজন্টালি ডাইরেকশনত এটা এডাল স্ট্রেট লাইন ড্র কৰো কেইবাৰ
ক্ৰছ কৰে সেইটো চাব লাগিব সো ইয়াতে যদি আমি চাও ইয়াতে এবাৰ গ'ল ইয়াতে দুবাৰ সো maximum number of times it can cut the figure is 2 times so number of horizontal tendencies will be 2 আৰু আমি জানো যে in a CRO fx by fy equal to ny by nh মানে ny by nx মানে vertical to ny this is ny আমি এটো ny বুলিও লব পাৰো or nv বুলিও লব পাৰো so this is ny and this is nx ঠিক আছে so আমি এতিয়া frequency of vertical input to ওলাই লম ঠিক আছে fy to কি হ'ব fx into nx divided by ny fx into nx কিমান আছে number of horizontal tendencies 2 আছে ny কিমান হয় 4 so fy is equal to fy কি হয় fx by 2 ঠিক আছে বাট fx কি হয় আমাৰ ইয়াত x দিয়া আছে হা x দিয়া থাকিলে কি হয় so x of t equal to p sin omega t plus theta হয় নে নাই মানে জেনাৰেলি sin এটা যদি আমি সাইনোসইডাল ওয়েভ এটা মানে ৰিপ্ৰেজেন্ট কৰো ইন টার্মস অফ ইকুয়েশন তেতিয়া আমাক omega 2 লাগে omega is the frequency in radian per second so this is the omega so omega x দিয়া আছে আমাক কিমান 4 দিয়া আছে আৰু আমি জানো যে 2 pi f equal to omega হয় না নাই 2 pi f so fx to কি হয় ইয়াৰ পৰা আমি উলাই লব পাৰো 4 divided by 2 pi which is 2 by pi fx is 2 by pi তো আমি ইয়াত fy জায়গাত fx to put কৰিম এতিয়া so fx or জায়গাত fy to put কৰিম so fy will be equal to 2 by pi into 2 so which will be equal to fy to by গলো আমি কিমান 1 by y 1 by pi fy to পালো আমি 1 by pi so এটা আমি কি কৰিম omega y to উলাম because equationত আমি কি omega লগত compare কৰিব লাগিব অপচনৰ মতে so omega is 2 pi fy 2 into pi into fy কিমান 1 by pi pi cancel this is 2 radian per second so যেহেতু 2 radian per second পাইছো তো আমি অপচনত এটা চাম যে আমাৰ অপচনত omega equal to 2 radian per second আছে না নাই so যেতিয়া আমি অপচন চাম তেতিয়া আমি দেখিছো যে ইয়াত omega equal to 2 radian per second option b আছে so এই option b is the correct answer আৰু মানে কি হৈ গৈছে এটা আগতে আছিল omega 4 so এটা কি হৈ গৈছে omega 2 radian per second মানে half হৈ গৈছে so option b is the correct answer এটা আমি next question হলে আগবাঢ়িম so education সুধিছে যে a CRO probe has an impedance of 500 kilo ohm in parallel with a capacitance of 10 ohm তো ইয়াতে CRO probe এটা আছে এই CRO probe tour কি হয় CRO probe বট কি আছে এটা impedance আছে 500 kilo ohm আৰু তাৰে লগত parallel connected আছে এটা capacitance 10 picofarad the probe is used to measure the voltage between p and q as shown in the figure the measured voltage will be তো p আৰু q ৰ মাজত vpq কি হ'ব হেতু আমাক উলাব লাগে so কেনেকে উলাম আমি যেহেতু ইয়াতে CRO probe আমাক impedance to দিয়া আছে so PQ ৰ মাজত যোনটো ৰেজিস্ট্যান্স আছে আৰু CRO probe equivalent impedance to parallel connected থাকিব so হে দুটাৰ আমি equivalent impedance ulai pele ami just simply voltage division rule apply kori dim and ami will get the desired result so first ate ki hobo CRO probe ami CRO probe itia CRO probe ki ase resistance and capacitance ase resistance to kiman resistance to 500 kilo ohm capacitance to ase 10 picofarad তো প্রথমতে আমি ক্যাপাসিটিভ রিঅ্যাকট্যান্স টু উলাই লও সো ক্যাপাসিটিভ রিঅ্যাকট্যান্স টু কি হবে xc = 1 by omega c 1 by 2 pi fc ফ্রিকোয়েন্সি কিমান দিয়া আছিল ফ্রিকোয়েন্সি was 100 কিলোহার্টজ ফ্রিকোয়েন্সি কিমান দিয়া আছিল ফ্রিকোয়েন্সি আছিল 100 কিলোহার্টজ 2 pi
100 কিলোহাৰ্টজ তেনে কেপাচিটেন্স কিমান দিয়া আছে 10 picofarad so picofarad 10 into 10 to the power minus 12 picofarad so it will be equal to 10 to the power 12 divided by 20 pi into 10 to the power 5 so to calculation কৰাৰ পিছত আমি পাম xc ৰ ভ্যালু x 10 to the power 6 by 2 pi this is xc এতিয়া আমি ইকুইভ্যালেন্ট ইম্পিডেন্স উলাব লাগিব c আৰু প্ৰবৰ equivalent impedance of the CRO probe equal to R কিমান আছিল 500 kilo ohm parallel with 10 to the power 6 by 2 pi ঠিক আছে এতিয়া আমি এতিয়া 500 যেহেতু কিলো ওহমত আছে সো এটো আমি কিলো ওহমত কৰি লম 10 to the power 3 কৰি because 10 to the power 3 into 10 to the power 3 হ'ব এটা কিলোত কনভার্ট হৈ যাব by 2 pi 500 plus 10 to the power 3 মানে 1000 divided by 2 pi so এটো আমি সলভ কৰিম এতিয়া তো CRO probe equivalent impedance to আমি কিমান পাম এটো সলভ কৰাৰ পিছত পাম আমি 120.77 kilo ohm ঠিক আছে this is the equivalent impedance of the CRO probe তো এটা কি হৈছে CRO probe ৰ লগত parallel connected আছে PQ ৰ যোনটো ৰেজিস্ট্যান্স এটো সো তাৰে আমি এতিয়া কি উলাব লাগিব parallel আছে তো equivalent impedance across PQ equivalent impedance across PQ কি হ'ব 100 kilo parallel with আমি কিমান পালো CRO probe equivalent impedance to 120.77 kilo ohm তো এটো জাস্ট আমি parallel equivalent impedance to উলাব লাগিব parallel combination so এটো আমি পাম 54.7 kilo ohm ঠিক আছে আমি equivalent impedance কিমান পালো 54.7 kilo ohm এটা জাস্ট আমাক সুধিছে যে what is the voltage across the voltage measured will be মানে across PQ তো voltage কি হ'ব voltage measured কি হ'ব so ইয়াতে আমি এটা equivalent impedance ইয়াত পাই গৈছো so ইয়াত দিয়া আছে 10 voltage RMS so voltage division rule লাগিব এই দুটা resistance and finally we will get the resistance measured between P and Q so voltage measured will be by voltage division rule by voltage division rule 10 volt দিয়া আছে 10 into আমাক কিহৰ acrossত লাগিব PQ ৰ acrossত দিয়া 54.7 divided by 100 plus 54.7 10 into 54.7 plus 154.7 so আমি এটা এটো ক্যালকুলেট কৰি লম তো আমি এটা কিমান পাম ক্যালকুলেটৰত ক্যালকুলেট কৰি লম so it will be around 3.53 volt so option alone মিলাই সাম এটা আমাৰ মিলিছে 3.53 volt so option A is the correct answer this question was asked in APDCL 2020 so এটা আমি next question হলে আগবাঢ়িম তো এটো কোয়েশ্চন সুধিছে যে 2 watt meter method is used for the measurement of power 2 watt meter method measurement of power use করা হয় in a balanced three phase load supplied from a balanced three phase system so balanced আছে so if one of the watt meter reaches half of the other মানে যদি এটা watt meter half of the other কৰে দুটাই পজিটিভ বুলি কৈছে হা then the power factor of the load is আমাক power factor উলাব দিছে মানে cos phi উলাব দিছে so let us
consider wattmeter wattmeter 1 ৰিডিংটো আমি ল'ম let us take is w ঠিক আছে let wattmeter 1 reading is w so wattmeter 2 reading to কি হ'ব ইয়াত কি কৈছে it's half of the other আৰু দুটাই positive so half of the other মানে w1 ৰ half w by 2 so আমাক সুধিছে যে পাৱাৰ ফেক্টৰ কেনে ওলাম so আমি জানো যে phi equal to tan inverse of root 3 w1 minus w2 w1 plus w2 so আমি just ইয়াতে put কৰি দিম এতিয়া tan inverse of root 3 w1 is w by 2 w plus w by 2 so this will be equal to tan inverse of root 3 so phi কিমান পাইছো আমি tan inverse of 1 by root 3 tan inverse of 1 by root 3 কিমান হয় 30 degree so phi is 30 degree therefore power factor is cos phi cos 30 degree কিমান হয় root 3 by 2 which is equal to 0.866 so option D is the correct answer এতিয়া আমি next question হলে আগবাঢ়িম তো এইটো question সুধিছে যে the setup in the figure is used to measure the resistance R তো আমাক resistance R to measure কৰিব দিছে the emitter and the voltmeter resistances are তো আমি ইয়াত লিখিলাম কিমান দিয়া আছে emitter ৰ resistance দিয়া আছে 0.01 ohm resistance of voltmeter is given as 2000 ohm respectively their readings are 2 ampere emitter ৰ reading কিমান দিয়া আছে 2 ampere আৰু voltmeter ৰ কিমান দিয়া আছে 180 volt giving a measured resistance of 90 ohm measured resistance measured is rm কিমান দিয়া আছে আমাক 90 ohm the percentage error in measurement সুধিছে আমাক তো আমি জানো যে percentage error in measurement কি হয় percentage error in measurement is given by measured এটা আমাৰ resistance ৰ সুধিছে তো আমি resistance এদি denote কৰিম measured value minus the true value divided by the true value ঠিক আছে তো আমি এটা কি কৰিম আমাৰ যেহেতু measured value আছে আমি true value উলাব লাগে সো আমি এটা true value টো উলাম সো যেহেতু ইয়াত 2 ampere flow কৰি আছে this is 2 ampere ইয়াতে আমি জানো যে ভোল্টমিটাৰৰ ৰেজিস্ট্যান্স কিমান দিয়া আছে 2000 তো ইয়াত আমি কারেন্ট উলাই লব পাৰিম নে নোৱাৰিম উলাই লব পাৰিম কারেন্ট থ্ৰু দা ভোল্টমিটাৰ ইজ volt কিমান 180 volt divided by 2000 তো কিমান হ'ব so it will be 0.09 ampere তো ভোল্টমিটাৰ এদি 0.09 ampere flow কৰি আছে ঠিক আছে যদি আমি KCL লগাই দিও ইয়াত এতিয়া তো ভোল্টমিটাৰ এদি 0.09 ampere flow কৰি আছে so ইয়াত কিমান যাব 2 minus this so this will be equal to 1.91 ampere through this branch মানে through this branch 1.91 ampere গৈ আছে ঠিক আছে তো আমাক এটা কি কৰিব লাগে আমি ৰেজিস্ট্যান্স টো উলাব লাগে যেহেতু আমাক ইয়াৰ acrossত ভোল্টেজ টো দিয়া আছে ৰেজিস্ট্যান্সৰ acrossত ভোল্টেজ কিমান হয় 180 ভোল্ট because it is in parallel so আমি সিম্পলি কি কৰিম এতিয়া আমি এই R2 উলাইলাম R2 কেনে উলাম R true value is equal to আমাক ভোল্টেজ দিয়া আছে আৰু কারেন্ট টো পাই গৈছো আমি ভোল্টেজ কিমান 180 ভোল্ট ডিভাইডেড বাই কারেন্ট কিমান 1.91 সো এটা আমি ক্যালকুলেট কৰিম এতিয়া ৰেজিস্ট্যান্স ট্ৰু ভ্যালু টো তো which will be equal to 94.24 ohm তো এটা আমাক কি লাগে পার্সেন্টেজ এরর ইন মেজারমেন্ট তো আমি জাস্ট আমি ইয়াত সিম্পলি ইকুয়েশন টো পুট কৰিম into 100% হ'ব so percentage error equal to rm is 90 minus rt is 94.24 divided by 94.24 into 100% তো ইয়াৰ আমি এটা ক্যালকুলেট কৰিলাম কিমান পাও এতিয়া
So after calculation আমি percentage error পাইছো -4.49%, মানে 49% হলে কিমান হ'ব, which is approximately equal to 4.50%. So option C is the correct answer. ইয়াতে কিন্তু নেগেটিভ সাইন গিটা মানে টাইপ নহলে, so this is the options were negative, so -4.50 is the correct answer. এটা আমি next question হলে আগবাঢ়িম। এইটো question potentiometer পৰা লোৱা হৈছে। A DC potentiometer is designed to measure up to 2 volt with a slide wire of 300 mm. তো potentiometer or 2 volt মানে কি designed to measure about potentiometer to measure potentiometer 2 volt measure কৰিবৰ কাৰণে ডিজাইন কৰা হৈছে। A standard cell of EMF standard cell, তো আমি EMF of standard cell to E1 to denote কৰি দিম balance at 600 mm, so 600 1.18 ভোল্টৰ চেলটোৱে বেলেঞ্চ ক'ত পাই আছে, লেংথ কিমান 600 mm। A test cell is to obtain balance at, আমাক L2 দিয়া আছে, obtain balance at 680 mm. The EMF of the test cell, মানে EMF of the test cell আমি E2 দি denote কৰিম test cellৰ EMF টো, তো কি হ'ব, আমি জানো যে E is directly proportional to L for potentiometer, so E2 by E1 is equal to L2 by L1. बहुत simple question है, so E2 will be E1 into L2 by L1। E1 কিমান দিয়া আছে আমাক 1.18 যোনটো স্ট্যান্ডার্ড সেলৰ EMF হয়, L2 কিমান দিয়া আছে 680 আৰু L1 কিমান দিয়া আছে 600, ইয়াত মিলিমিটাৰ কেনসেল হৈ যাব। সো এটো আমি এটা ক্যালকুলেট কৰি লম, ক্যালকুলেট কৰাৰ পিছত কিমান পাম, সো আমি ক্যালকুলেট কৰি লও এতিয়া। সো আমি টেস্ট সেলৰ EMF টো পাই গৈছো 1.333 ভোল্ট, সো EMF of test cell is 1.33 volt, so option B is the correct answer। মানে round off কৰিছে, আমি এটা round off কৰি পেলাই 1.34 লিখি পৰো, so option B is the correct answer। এটা আমি next question হলে আগবাঢ়িম। তো এইটো question সুধিছে যে two balanced three phase loads as shown in the figure as are connected to a 100 volt three phase 50 hertz main supply। তো Z1 আৰু Z2 দিয়া আছে, তো আমাক সুধিছে যে emitter reading in amperes will be, তো দুটা ব্যালেন্স থ্রি ফেজ লোড আছে ইয়াতে, সো কিহৰ লগত কানেক্টেড আছে 100 ভোল্টৰ লগত কানেক্টেড আছে। সো আমাক সুধিছে যে কিমান এমিটাৰ ৰিডিং হ'ব এইটো দি, সো লেট জাস্ট টেক দিস IR বিকজ এইটো R লাইনেদি পাস কৰি আছে, সো এমিটাৰ ৰিডিংটো আমি IR দি ডেনোট কৰিম, ঠিক আছে। তো আমি এইটো মই অলপ সিম্পলিফাই কৰি ড্ৰয়িংটো কৰি দিছো স্ট্ৰেইটকে, so this will be like this। external বোৰ Z1 load আৰু internal বোৰ Z2 load। তো এইটোটো ডাইৰেক্ট আমি সলভ কৰিব কেনেকৈ পাৰিম, আমি কি কৰিব লাগিব, আমি ইয়াত ষ্টাৰ ডেল্টা কনভাৰ্জন লগাব লাগিব, যেহেতু বাহিৰৰটো Z1 is connected in delta, so আমি ডেল্টা টু ষ্টাৰ কৰিম, তো কনভাৰ্ট ডেল্টা টু ষ্টাৰ, ঠিক আছে, ডেল্টা টু ষ্টাৰ কৰিম। তো লেট আস টেক দ্য Z1 ড্যাশ, Z1 ড্যাশ কি হ'ব, যেহেতু সব সেম মানে গোটেইকেইটা ইম্পিডেন্স সেম হয়, সো আমি Z1 কি আমি জানো ডেল্টাৰ পৰা যেতিয়া ষ্টাৰত কৰোঁ, যেতিয়া আমি ষ্টাৰত আনো, তো ষ্টাৰ ৰেজিষ্টেন্স ইজ 1/3 টাইমছ দি ডেল্টা ৰেজিষ্টেন্স, সো Z ডিভাইডেড বাই 3 হৈ যাব যেতিয়া আমি ডেল্টাৰ পৰা ষ্টাৰত আনিম। যেতিয়া ইকুৱেল থাকিব, যদি ইকুৱেল নাথাকে তেতিয়া আমি ডাইৰেক্ট ফৰ্মুলাটো লগাব লাগিব, যোনটো মানে ডেল্টা টু ষ্টাৰ ফৰ্মুলা, সেইটো লগাব লাগিব, ঠিক আছে।
মানে যোনটো Z1 Z2 ডিভাইডেড বাই Z1 প্লাছ Z2 প্লাছ Z3 যদি আমি সেইটো লগাওঁ তেতিয়াও আমি ইয়াত Z/3 পাম বিকজ ইট ইজ অল দ্য ইম্পিডেন্সেছ আৰ ইকুৱেল তো Z1 কিমান আছে Z1 আছে 18 প্লাছ Z1 আছে 18 প্লাছ J4 Z1 দিয়া আছে 18 প্লাছ J24 so divided by 3 Z1 টো কিমান পাম আমি 6 প্লাছ J8 ওম আমি Z1 টো কিমান পালো 6 প্লাছ Z8 পালো তো এটা কি হ'ব আফটাৰ কনভাৰ্টিং ইট ডায়াগ্ৰামটো কেনেকুৱা হ'ব যোনটো ফিগাৰটো কেনেকুৱা হ'ব so it will be like this মানে Z1 dash to Z2 ৰ প্যাৰেলেলত কানেক্টেড হৈ যাব ঠিক আছে বিকজ এটো ডেল্টাৰ পৰা ষ্টাৰত আহি গ'ল so this will be like this এটো মই ইকুইভ্যালেন্ট ইম্পিডেন্স টো ওলাবৰ কাৰণে এনেকে লৈছো so this is Z1 dash this is Z2 this is Z2 this is Z1 dash this is Z1 dash and this is Z2 ঠিক আছে তো এটা আমি কি কৰিম আমি এটা ইয়াৰে ইকুইভ্যালেন্ট লব লাগিব ঠিক আছে ইয়াৰে ইকুইভ্যালেন্ট আমি কেনেকৈ লম Z ইকুইভ্যালেন্ট কি হ'ব Z equivalent মানে এটাৰ লৈলে আমি গোটেইটা সেমে পাম Z equivalent is Z1 dash parallel Z2 Z1 dash কিমান পাইছো আমি এইমাত্ৰ পালো 6 plus J8 Z1 dash is 6 plus J8 parallel with Z2 6 plus J8 আৰু যেতিয়া দুটা ইকুৱেল ইম্পিডেন্স প্যাৰেলেলত থাকে তেতিয়া কি হয় হাফ হৈ যায় যদি Z আৰু Z প্যাৰেলেলত আছে তেতিয়া কি হৈ যাব প্যাৰেলেল ইকুইভ্যালেন্ট ইম্পিডেন্স টো Z/2 হৈ যাব তো ইয়াৰে হাফ কি হয় 6 plus J8 divided by 2 which will be equal to 3 plus J4 ohm Z equivalent ইমান পাই গলো ঠিক আছে এটা জাস্ট আমি কি কৰিম গোটেইখিনি Z equivalent টো এনেকে Z equivalent বুলি লিখি দিও তো আমি এটা ইকুইভ্যালেন্ট ডায়াগ্ৰামটো আঁকি লম so Z equivalent তো Z equivalent to আমি আঁকিলাম ইয়াতে কিমান ভোল্টেজ আছিল 100√3 and আমাক লাগে IR তো এটো Z equivalent and this is Z equivalent ঠিক আছে তো এটা আমি এটা কি কৰিব লাগিব Z equivalent so লাইন কারেন্ট উলাব লাগিব যেহেতু এটো এটা স্টার কানেকশন হৈ আছে লাইন কারেন্ট equal to phase current because এটো এটা আমি স্টারত কনভার্ট কৰি দিছো completely so IR equal to V phase by Z equivalent V phase to এটা আমি উলালো আগতে because line voltage দিয়া আছে so which will be equal to V phase will be equal to 100√3 divided by √3 by Z equivalent কিমান 3 plus J4 আমি এটা ম্যাগনিটিউড ফর্মত লম তো 100 divided by 3 square plus 4 square 100 divided by 5 so it is 100 divided by 5 so which will be equal to 20 ampere so which will be equal to 20 ampere so আমি অপশনৰ লগত মিলাই চাম অপশনৰ লগত মিলাই চালে আমি অপশন বি পাইছো অপশন বি ইজ দা কারেক্ট আনসার তো ইয়াতে কি জাস্ট ইয়াত স্টার ডেল্টা কনভার্জন টু কৰি পেলাই আমি ইকুইভ্যালেন্ট ইম্পিডেন্স টু আনি লব লাগিব ইন স্টার ফর্ম দেন উই ক্যান ক্যালকুলেট the reading of the emitter which is the IR তো এটা আমি নেক্সট কোয়েশ্চন হলে আগবাঢ়িম তো এইটো কোয়েশ্চনে সুধিছে যে a moving coil instrument has a resistance of 10 ohm gives a full scale deflection when the current is 10 milliampere তো এটা ইনস্ট্ৰুমেন্ট আছে তো let us write the given thing instrumentor etu jehetu measuring instrumentor hoy therefore it is denoted by m resistance kiman dia ase 10 ohm current to kiman dia ase 10 milliampere what should be the value of the series resistance so that it can be used as a voltmeter for measuring the potential difference up to 100 volt mane amak yate
ভোল্টেজ মেজাৰমেণ্টৰ কাৰণে ইউজ কৰিব দিছে। তো ইয়াতে সুধিছে যে কিমান ৰেজিষ্টেঞ্চ আমি চিৰিজত এড কৰিব লাগিব চ' ডেট আমি 100 ভোল্টলৈ মেজাৰ কৰিব পাৰোঁ। চ' আমি কিমানলৈ মেজাৰ কৰিম, V ইকুৱেল টু 100 ভোল্ট। চ' প্ৰথমতে আমি কি কৰিম, মেজাৰিং ইনষ্ট্ৰুমেণ্টৰ ভোল্টেজটো ওলাই লওঁ, ঠিক আছে। মেজাৰিং ইনষ্ট্ৰুমেণ্ট voltage will be Vm equal to Im into Rm. Im কিমান হয়, Im is 10 milliampere into 10 ohm. so কিমান হ'ব 100 millivolt, 100 millivolt পাই গ'লো আমি Vm। আমি জানো যে the series resistance is given by m minus 1 into Rm. Rm is the measuring instrumental resistance। তো ঠিক আছে, m2 কি হয়, m is the multiplying factor, m2 multiplying factor হয়। m is given by v, যিমান ৰেঞ্জলৈ আমি মানে মেজাৰ কৰিব লাগিব, মানে সেই ভোল্টমিটাৰটো মেজাৰ কৰিব পাৰোঁ, ডিভাইডেড বাই দি ভোল্টমিটাৰৰ একচুৱেল ভোল্ট মানে ভোল্টেজ পটেঞ্চিয়েলটো কিমান হ'ব। আমি V2 পাইছোঁ 100 ভোল্ট, আৰু ভোল্টমিটাৰৰ মেজাৰিং ইনষ্ট্ৰুমেণ্টৰ ভোল্টমিটাৰ ৰিডিং কিমান 100 millivolt। so which is equal to 1000 মাল্টিপ্লাইং ফেক্টৰ পাইছোঁ আমি 1000। তো m2 ইয়াত পুট কৰি দিম 1000 minus 1 into Rm কিমান, Rm is 10, so which will be equal to 9990 ohm। so the value of the series resistance that has to be there to measure voltage up to 100 volt is 9990 ohm। so option D is the correct answer। এটা আমি next question হলে আগবাঢ়িম। তো এইটো question সুধিছে যে the input impedance of the permanent magnet moving coil voltmeter is infinite, assuming that the diode shown in the figure is ideal, the reading of the voltmeter in volts is। আমাক ইয়াৰ এই ভোল্টমিটাৰৰ ভোল্টেজটো সুধিছে, ঠিক আছে। চ' এতিয়া আমি জানো যে PMMC কি মেজাৰ কৰে, PMMC measures DC value or the average value, measures DC or the average value, ঠিক আছে। তো এভাৰেজ ভেলু মেজাৰ কৰে, আৰু আমি এইটো দেখিছোঁ যে মানে যিহেতু এটা ডায়োড লাগি আছে, this is the figure is a half wave rectifier, আৰু half wave rectifier average value কি হয়, V average equal to Vm by pi। আমাক ইয়াত Vm কিমান দিয়া আছে, this is the Vm is 14.14 by pi, ঠিক আছে। Vm is 14.14 pi। তো নেক্সট আমাক সুধিছে যে what will be the reading of the voltmeter in volts। এই ভোল্টমিটাৰৰ এক্ৰছত 100 কিলো ওহম লাগি আছে, যদি আমি ইয়াৰ এক্ৰছত ভোল্টেজটো ওলাই দিওঁ দেন উইল গেট দ্য ভোল্টেজ এক্ৰছ ভোল্টমিটাৰ। তো কি হ'ব, এতিয়া আমি ভোল্টেজ ডিভিজন ৰুল এপ্লাই কৰিম, জাষ্ট বাই ভোল্টেজ ডিভিজন ৰুল আমি পাম যে ভোল্টমিটাৰ এক্ৰছৰ ভোল্টেজ কি হ'ব, V average into 100k by 100 plus 1k, 14.14 by pi into 100 divided by 101। so এইটো ক্যালকুলেট কৰিলো আমি, so it will be equal to 4.458 volt। তো কারেক্ট আনসার কি হবে 4.458। তো কারেক্ট আনসার হবে অপশন এ, বিকজ 458 রাউন্ড অফ করি বলে 4.46, so 4.46 volt is the correct answer। এটা আমি নেক্সট কোয়েশ্চনলৈ আগবাঢ়িম। so এইটো কোয়েশ্চন কৈছে যে a 0 to 1 ampere moving iron instrument
moving iron emitter has an internal resistance of 50 milliohm and inductance of 0.1 millihenry. A shunt coil is connected to extend its range to 0 to 10 ampere for all operating frequencies. The time constant in millisecond and resistance in milliohm of the shunt coil respectively are. আমি জাস্ট এটা ডায়াগ্রামটো আঁকি লওঁ আমাক শান্ট কইলৰ ৰেজিষ্টেঞ্চ শান্ট কইলৰ কি ওলাব দিছে ৰেজিষ্টেঞ্চ আৰু শান্ট কইলৰ টাইম কনষ্টেণ্ট ওলাব দিছে তো লেট দিছ কাৰেণ্ট বি আই তো এইটো হ'ল যোনটো মিটাৰৰ একচুৱেলি মিটাৰৰ আৰ এম আৰু এল এম আৰু এইটো হ'ল শান্ট ৰেজিষ্টেঞ্চ আৰু এইটো শান্ট ইণ্ডাক্টেঞ্চ ঠিক আছে তো ফাৰ্ষ্টতে কি কৰিম আমি গিভেনটো লিখি লওঁ মিটাৰৰ কি দি আছে আৰ এম ইজ 50 মিলি ওম এল এম ইজ গিভেন এজ 0.1 মিলিহেনৰি ঠিক আছে আৰু আমাক কৈছে যে মিটাৰৰ ৰেঞ্জটো কিমান হয় মিটাৰৰ আই এম ইজ যোনটো একচুৱেল ৰেঞ্জ কিমান হয় 0 to 1 এম্পেয়াৰ আৰু এক্সটেণ্ডেড ৰেঞ্জ কিমান গিভেন আছে extended range হ'ল 0 to 10 ampere তো আমি মাল্টিপ্লাইং ফেক্টৰটো ওলাই লওঁ I divided by Im which is 10 divided by 1 is 10 multiplying factor পাই গলো so আমি ইজিলি এটা কি কৰিব পাৰো shunt resistance টো ওলাই লব পাৰো shunt resistance হ'ল Rm divided by m minus 1 Rm টো কিমান পাইছো আমি কিমান দিয়া আছে 50 মিলি ওম m is 10 minus 1 which will be equal to 5.55 milli ohm so shunt resistance to আমি পাই গলো 5.55 milli ohm next আমাক কি ওলাব দিছে টাইম কনস্ট্যান্ট ওলাব দিছে এটা কথা যে যদি কারেন্টটো ডিভিজন হ'ব লাগে দুটা প্যারালাল পাথেদি আৰু দুটা যদি সেম ফ্রিকোয়েন্সিত থাকিব লাগে so that current can divide মানে দুটা অপারেটিং ফ্রিকোয়েন্সি সেম হ'ব লাগিব যদি অপারেটিং ফ্রিকোয়েন্সি সেম হ'ব লাগিব তেতিয়া কি হ'ব লাগিব দুটাৰে টাইম কনস্ট্যান্ট সেম হ'ব লাগিব to remain at same frequency their time constants must be same time constant same হ'ব লাগিব time constant must be same so দুটা shunt branchৰ time constant to কি হ'ব for a LR circuit time constant কি হয় tau is equal to L by R হয় so tau meter কি হ'ব LM by RM and tau shunt কি হ'ব LSH by RSH তো আমাৰ যদি ফ্রিকোয়েন্সিটো সেম থাকিব লাগে অপারেটর মানে সেম to remain at same frequency তো টাইম কনস্ট্যান্টটা ইকুয়াল হ'ব লাগিব তো tau m should be equal to tau sh tau m should be equal to tau sh tau m so tau m should be equal to tau sh so tau m should be equal to tau sh tau m to কি হয় lm by rm equal to lsh by rhh তো lm to আমাৰ কিমান গিভেন আছে 0.1 মিলি হেনৰি আৰু rm to কিমান 50 মিলি ওম so rsh will be এটো কি হ'ব এটা আমি এটো ক্যালকুলেট কৰি লম lsh by rsh কি হয় টাইম কনস্ট্যান্ট অফ দি শান্ট ব্রাঞ্চ কিমান হ'ব 2 মিলিসেকেন্ড 2 মিলিসেকেন্ড তো আমি তাও টাইম কনস্ট্যান্টও পাই গলো শান্ট ব্রাঞ্চৰ আৰু আমি শান্ট ব্রাঞ্চৰ ৰেজিস্ট্যান্সটো পাই গলো সো কোনটো অপশনৰ লগত মিলিছে অপশন এ ইজ দা কারেক্ট আনসার with that I would like to thank you আপোনালোকে যে ভিডিওটো চাই ভাল পাইছে ভিডিওটো লাইক কৰি দিব আৰু যদি আপোনালোকে এনেকুৱা কোৱেশ্চন সিৰিজ বিচাৰে তো আপোনালোকে কমেন্ট কৰি জনাব আৰু আপোনাৰ লগৰবোৰৰ লগতো শ্বেয়াৰ কৰি দিব আপোনালোকক জনাব খুজিছো যে আমাৰ
টেষ্ট চিৰিজ আছে দুটা, APDCL AM ইলেক্ট্ৰিকেল আৰু APDCL JM ইলেক্ট্ৰিকেল। চ' আপোনালোকৰ লাৰ্ণিং লেভেলটো টেষ্ট কৰিবৰ কাৰণে অনলাইন টেষ্ট চিৰিজ দুটা আপোনালোকে ইউজ কৰিব পাৰে, য'ত 5 ফুল ফ্লেজ মক টেষ্ট আছে আৰু সলিউশ্যনো দিয়া হ'ব তাৰে লগতে, ঠিক আছে। চ' আৰু যেনেকৈ ৰিচেণ্ট চিলেবাছ দিছে APSC APDCL ৰ কাৰণে, চ' একৰ্ডিং টু ডেট এই টেষ্ট চিৰিজ দুটা ফ্ৰেম কৰা হৈছে। চ' আপোনালোকে জাষ্ট www.ekuhipath.com যাব আৰু টেষ্ট চিৰিজটো বাই কৰি ল'ব। বাই কৰাৰ পিছত আপোনালোকে তাতে টেষ্ট আপোনালোকে দিব পাৰিব। চ' এইটো বহুত বেনিফিচিয়েল হ'ব বিফৰ গোয়িং টু দ্য একচুৱেল টেষ্ট, মানে একচুৱেল এক্সামৰ আগত টেষ্ট চিৰিজটো দিলে বহুতেই হেল্প হ'ব। আপোনালোকে নিজৰ লেভেলটো গম পাব আৰু ইম্প্ৰুভ কৰাৰ কাৰণে আপোনালোকে চেষ্টা কৰিব পাৰিব। চ' উইথ ডেট আই উড লাইক টু থেংক ইউ।